নমস্কার বন্ধুসকল, আকৌ এটা নতুন ভিডিওলৈ মই আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকে চাই আছে মোৰ চেনেল মিষ্টাৰ টৌ। বন্ধুসকল, যতীন বৰা ৰাঘৱ ছবিখনে আজিলৈকে টোটেল কিমান টকাৰ বক্স অফিচ কালেকশ্যন কৰিলে সেই সকলোখিনি মই আজি আপোনালোকক জনাম। তাৰ আগতে বন্ধুসকল, আপোনালোক যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টো লাইক আৰু এটা কমেণ্ট কৰি দিব আৰু ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ চাই যাব, তেতিয়াহে আপোনালোকে সকলোখিনি কথা ভালদৰে জানিব। বন্ধুসকল, যতীন বৰাৰ ৰাঘৱ চিনেমাখনৰ টোটেল বাজেট আছিল 2 কোটি টকা আৰু হিট হ'বলৈ ৰাঘৱ চিনেমাখনক লাগে 2 কোটি টকাৰ ওপৰত। বন্ধুসকল, ৰাঘৱ চিনেমাখন যেতিয়া ৰিলিজ হৈছিল তেতিয়া বহুতে এই চিনেমাখন বহুত সমালোচনা কৰিছিল আৰু বহুতে এই চিনেমাখন চাবলৈ নাযাওঁ বুলি কৈছিল আৰু বহুতে আহ্বানো কৰিছিল যে এই চিনেমাখন চাবলৈ আপোনালোক যাব নালাগে। কিন্তু তাৰপিছতো এই চিনেমাখনে 1 কোটি টকাৰ ওপৰত ব্যৱসায় কৰিবলৈ এতিয়া সক্ষম হৈছে। বন্ধুসকল, এই ছবিখনৰ বক্স অফিচ কালেকশ্যন আপোনালোকক দেখুৱাবলৈ হ'লে আপোনালোকৰ চকু কপালত উঠিব। এতিয়া এই ৰাঘৱ চিনেমাখন কেৱল আমাৰ অসমতেই নহয়, অসমৰ বাহিৰতো ৰিলিজ কৰা হৈছে আৰু প্ৰত্যেকটো হলতেই এই চিনেমাখন হাউচফুল হিচাপে পৰিগণিত হৈছে আৰু বক্স অফিচ কালেকশ্যনো বহুত উন্নত হৈছে। বন্ধুসকল, ৰাঘৱ চিনেমাখনৰ প্ৰথম সপ্তাহৰ বক্স অফিচ কালেকশ্যন আছিল 95 লাখ টকা আৰু এতিয়া 2 নম্বৰ সপ্তাহত টোটেল বক্স অফিচ কালেকশ্যন কিমান হ'লগৈ গম পায়নে? টোটেল বক্স অফিচ কালেকশ্যন এতিয়া হ'লগৈ 1 কোটি 72 লাখ টকা আৰু এই চিনেমাখন হিট হ'বলৈ লাগে মাত্ৰ 40 লাখ টকা। আৰু আমি আশা কৰোঁ যতীন বৰা এই চিনেমাখনে, এই ৰাঘৱ চিনেমাখনে অতি সোনকালে 40 লাখৰ দেউনা পাৰ কৰিব। যিসকলে ৰাঘৱক সদায় সমালোচনা কৰি আছিলে, যিসকলে যতীন বৰাক সমালোচনা কৰিছিলে, সেইসকলে ভালদৰে এই ভিডিঅ'টো চাই লওক আৰু এটা কথা চিন্তা কৰক যে যতীন বৰা ৰাঘৱে যিসকলে এনেকুৱা ধৰণৰ মন্তব্য কৰি আছিল তেওঁলোকৰ মুখত কেনেকৈ চূণ লগালে, কেনেকৈ জোকৰ মুখত চূণ দিলে, সেই কথাটো ভালদৰে চাই লওক। বন্ধুসকল, কোনোবাই কাৰোবাক বেয়া পাইছে সেইটো এটা ব্যক্তিগত কথা, কিন্তু আপোনালোকে যিসকলে বিভিন্ন টাইপৰ কমেণ্ট কৰি থাকে, যিসকলে সমালোচনা কৰি থাকে, নিজেতো নাচায় আৰু আনকো চাবলৈ মানা কৰি থাকে, সেইসকলক কৈছোঁ আপোনালোকৰ কোনেও বেলেগক কিবা এটা কাম নকৰিবলৈ কোৱাৰ অধিকাৰ নাই, মানে ভাল কাম এটাৰ কথা কৈছোঁ। যিসকলে চিনেমাখন চাবলৈ যাম বুলি ভাবিছে তেওঁলোককো নাচাব বুলি কোৱা অধিকাৰ নাই, কাৰোবাৰ মন গৈছে চাব আৰু কাৰোবাৰ মন গৈছে নাচাব। বন্ধুসকল, আগতেতো আপোনালোকে দেখিছেই যে আমাৰ অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰিটো কিমান তললৈ, কিমান ডাউন নামি গৈছিলে, কিন্তু লাহে লাহে এতিয়া অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰিটো অলপ আগবাঢ়িছে আৰু অলপ আগবাঢ়িবলৈ দিবহে লাগে, আমি উৎসাহহে দিব লাগে, কিন্তু আমি কি কৰিছোঁ তাৰ বিপৰীতটো কৰিছোঁ। কাৰোবাক আমি বেয়া পাইছোঁ, কাৰোবাক কোনোবাই বেয়া পাইছে, সেইটো ব্যক্তিগত কথা, কিন্তু এই চিনেমা ইণ্ডাষ্ট্ৰিটোৰ ক্ষেত্ৰত এনেকুৱা কাম কেতিয়াও কৰিব নালাগে। এখন চিনেমা ভালদৰে সফল হ'ব দিব লাগে, তেতিয়াহে আমি বাহিৰত মূৰ তুলি ক'ব পাৰিম যে অসমীয়া চিনেমা এতিয়া ইমান উন্নত। বন্ধুসকল, ভিডিঅ'টো আৰু মই বেছি দীঘলে নকৰোঁ, ভিডিঅ'টো চাই ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'ৰ লাইক আৰু এটা কমেণ্ট কৰি দিব। বন্ধুসকল, লগ পাম আকৌ অন্য এটা ভিডিঅ' সৈতে। তো আজিলৈ দিয়ক মোক, বাই।